আজি পূৰ্ণ উৰস এইটো আমি কব নোৱাৰিম বহুত বহুত বছৰ আগৰ পৰা আমাৰ এই পুলিচ উদযাপন হৈ আছে আজি কম খৰগৰ ইয়াত বিভিন্ন ধৰণৰ তীৰ্থযাত্ৰী আহে বহুত ভক্ত আহে তেওঁলোকৰ যিটো মানে মনৰ মানে মানে ইচ্ছা তেওঁলোকৰ যিটো মনৰ একতা ভক্তি গুটিখানি ইয়াত তেওঁলোকে লৈ আহে আৰু আহি ইয়াতে তেওঁলোকে প্ৰায় এৰাতি বা দুইটি থাকে আৰু আমাৰ যিটো প্ৰশাসনৰ কথা কৈছে প্ৰশাসনৰ আমাৰ সহযোগিতা আছে আৰু লগতে আমাৰ মেডিকেল হেল্থ চেণ্টাৰৰো সহযোগিতা আছে দুই বছৰ আমাৰ কোভিড যেতিয়া চলি আছিল কোভিড-19 তেতিয়া আমাৰ দুই বছৰ মানে গোটেই অনুষ্ঠানবিলাকে বন্ধ হৈছিল এতিয়া যেতিয়া চৰকাৰে আমাক খোলা দিছে আমি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সেই স্থলত তেনেস্থলত দূৰজনীৰ পৰা আৰু বহুত তীৰ্থযাত্ৰীৰ আমি ইয়াতে ভিৰ বা মানে অনুগমন কৰিছোঁ আৰু ইয়াত বহুত মানে ৰাজ্যৰ পৰা মানুহ ইয়াত আহি আছে গৈ আছে প্ৰায় 5 লাখৰ ওচৰাচৰি হ'ব 5 লাখ নহ'লেও মই ক'ব নোৱাৰিম প্ৰায় 3 লাখৰ কম হ'ব নোৱাৰে দেখিছে আপোনালোকে তলৰ পৰা ওপৰলৈ আৰু এইফালে আমাৰ ঈদগাহ ফিল্ড আছে এখন তাত কিমান আছে মানে কিমান মানুহ ৰৈ আছে বৰ্তমান ঈদগাহ ফিল্ডত কিমান মানুহ ৰৈ আছে আপোনালোকে দেখিছে তাতে আপোনালোকে অনুমান কৰিব পাৰিব কিমান তীৰ্থযাত্ৰী নিৰাপত্তাৰ দিশততো আমাৰ প্ৰশাসনটো আছে গোটেইখিনি চোৱা যায় তাৰপৰা তাৰোপৰি দুই এজন দুৰ্বৃত্ত আহে এই চোৰ মোবাইল চোৰ কিবা চোৰ তেওঁলোকক আমি অনুকাই দিছোঁ তীৰ্থযাত্ৰীসকলক যে আপোনালোকৰ মানে যিখিনি বস্তু আপোনাৰ নিজৰ চম্ভালি আপোনাৰ নিজৰ নিজৰ দায়িত্ব কথা